পহিলা জানুয়ারি নহয় পহিলা জুলাই পৰাই ভাৰতত টোকেনাইজেশ্যন। শেহতীয়াকৈ অনলাইন সামগ্রী ক্রয়ের ধুম উঠিছে। অনেকেই ডেবিট বা ক্রেডিট কার্ড ব্যবহার করে আমাজন, ফ্লিপকার্ট, সুইগি, জমাটোর দরে ই কমার্স সংস্থার পৰা বিভিন্ন সামগ্রী ক্রয় করে। কিন্তু ইয়াত প্রতারিত হওয়ার শঙ্কা থাকি যায়। শঙ্কা নির্মূল করার বাবে টোকেন ব্যবস্থা প্রণয়ন করার চালু কথা ঘোষণা করেছে রিজার্ভ ব্যাঙ্ক অফ ইন্ডিয়ায়। প্রথম সিদ্ধান্ত লওয়া হয়েছিল 2022 চনের পহিলা জানুয়ারির পৰা দেশজুড়ি এই ব্যবস্থা আরম্ভ করা হব। কিন্তু শেহতীয়াকৈ ইয়াক ছমাহ পিছুয়াই দিয়া হৈছে। এই সন্দৰ্ভত RBI তৰফৰ পৰা নতুন নিৰ্দেশনাও জাৰি কৰা হৈছে। নিৰ্দেশনাত কোৱা হৈছে যে 2022 চনৰ 30 জুন পৰ্যন্ত বাহাল থাকিব পুৰণি নিয়ম। পহিলা জুলাইৰ পৰা আৰম্ভ হ'ব টোকেন ব্যৱস্থাৰ লেনদেন। উল্লেখ্য যে মার্চেন্ট পেমেন্টস এলায়েন্স অফ ইন্ডিয়া, এলায়েন্স অফ ডিজিটেল ইন্ডিয়া ফাউণ্ডেশ্যনৰ দৰে বজাৰৰ প্ৰস্তুতিৰ বাবে অধিক সময় বিচাৰি আবেদন কৰিছিল। সম্ভৱতঃ সেই আবেদনৰ পৰিপ্ৰেক্ষিতত RBIয়ে ছমাহ 12টি সময় বৃদ্ধি কৰিলে। বৰ্তমান অনলাইনত বস্তু কিনিলে সংশ্লিষ্ট ৱেবছাইটত গৈ নিজৰ ডেবিট বা ক্ৰেডিট কাৰ্ডৰ 16 সংখ্যাৰ নম্বৰটো দিব লাগে। তাৰ পাছত CVV CVC নম্বৰ দি OTPৰ জৰিয়তে টকা আদায় দিয়া হয়। বারে বারে একটা সাইটৰ পৰা ক্ৰয় কৰিলে 16 সংখ্যাৰ নম্বৰ দিব নালাগে। সেইটো ৱেবছাইট বা পেমেণ্ট গেটৱেত সংৰক্ষিত হৈ থাকে। তেতিয়া কেৱল CVV নম্বৰ দি OTPৰ জৰিয়তে সহজে ধন আদায় দিয়া হয়। ইয়াত প্ৰবঞ্চনাৰ আশংকা বহুত কম, কিয়নো ক্ৰয় অধিক অনায়াসে কৰিবলৈ কাৰ্ডৰ তথ্য জমা হৈ থাকে সংশ্লিষ্ট সংস্থাৰ ৱেবছাইটত। RBI সম্প্ৰতি এই নিয়মটোত লৈ পৰিৱৰ্তন আনে। ইয়াৰ নাম দিয়া হৈছে টোকেনাইজেশ্যন। এই পদ্ধতিত অনলাইনযোগে সামগ্ৰী ক্ৰয়ৰ সময়ত সংশ্লিষ্ট ৱেবছাইটত মাথো এটা বিকল্প কোড দিয়া হ'ব। কোডটো আপোনাৰ বেংক এক কৰ্তৃপক্ষই আপোনাক প্ৰদান কৰিব। এই কোডটোৰ নাম টোকেন। ইয়াৰ জৰিয়তে গ্ৰাহকে আগৰ দৰে কিনা কটা কৰিব পাৰিব। কিন্তু সংশ্লিষ্ট ই কমাৰ্চ সংস্থাৰ কাষত মাথো জমা নাথাকিব আপোনাৰ কাৰ্ডৰ তথ্য। RBIৰ মতে ইয়াৰ ফলত প্ৰতাৰণাৰ শংকা কমিব। 2022 চনৰ 1 জানুৱাৰীৰ পৰাই টোকেন ব্যৱস্থা আৰম্ভ কৰাৰ নিৰ্দেশ জাৰি কৰা হৈছিল। কিন্তু এতিয়া RBIৰ নতুন নিৰ্দেশনাত কোৱা হৈছে যে 2022 চনৰ 30 জুন পৰ্যন্ত বাহাল থাকিব পুৰণি নিয়ম। 1 জুলাইৰ পৰা আৰম্ভ হ'ব টোকেন ব্যৱস্থাৰ লেনদেন। নিউজ ডেস্ক রিপোর্ট, আওয়ার নর্থ ইস্ট।